हेलो फ्रेंड्स, आज टॉपिक से बेबी डेवलपमेंट। जीरोर पुरा टू इयर्स लैके बेबी विकास किदरे होय, केतिया उबुरी होय, केतिया बहिबोले आरंभ करे, केतिया खोज काढ़िबोले आरंभ करे, केतिया कथा पातिबोले आरंभ करे। एज ए पेरेंट आमी सकलोए चिंता करूँ जे बेबी केतिया बहिबो, केतिया खोज काढ़िबो, केतिया कथा पातिबो। सकलोबोर बेबी बेलेग होय, किसुमाने हुनकाले उबुरी होय, किसुमाने हुनकाले बहिबो, खोज काढ़िबो पारे। निजर बेबीक बेलेगर लगत कम्पेयर नकरिबो। आजिर भिडिओत ए विषये कथा पातिम जे बेबीर उबुरी हुआ, बहा, खोज करा, कथा पता आदिर आइडियल एज कि होय। जेनेरेलि बेबी चारिर पुरा छय माहर भितरत उबुरी होय। किसुमान चारि माहत, किसुमान पाँच माहत, किसुमान छय माहत रोल ओभार करे। आपुनि बेबीक जिमान तलपेट करि राखिबो, बेबी हिमान हुनकाले रोल ओभार आरु बहिबोले आरम्भ करे। अलप समयर बाबे निजर चकुर ऊसरते बेबीक तलपेट करि हुआबो। एने करिले बेबीये निजर डिंगीकु सपोर्ट करिबोले हिके, हुनकाले डिंगी टाइट होय। तिनि माहर ऊपरर बेबीर क्षेत्रत तलपेट करि हुआबो पारे। आरम्भणित पाँच दह मिनिटहे तलपेट करि हुआबो लागे, किन्तु गाखीर खुवार एक घण्टार पाछतहे एने करिबो, नहले बेबीर बमि हुवार चान्स থাকিবো। দ্বিতীয়তে ফাইভ টু নাইন মান্থৰ ভিতৰত বেবী বহিবলৈ আৰম্ভ কৰি দিয়ে। কিছুমান বেবী পাঁচ মাহতে বহিবলৈ ধৰে, কিছুমানৰ সাত মাহ হৈ যায়। কিন্তু বেবী ন মাহৰ পাছতো ছাপৰ্ট নোহোৱাকৈ যদি বহিব নোৱাৰে তেন্তে ডক্টৰৰ লগত কনচাল্ট কৰক। তৃতীয়তে বেবী টেন টু ফিফটিন মান্থৰ ভিতৰত খোজকাঢ়িবলৈ আৰম্ভ কৰি দিয়ে। জেনেৰেলি বেবী এবছৰ হোৱাৰ পাছত প্ৰপাৰ খোজকাঢ়িবলৈ আৰম্ভ কৰে। কিছুমান চৈধ্য পোন্ধৰ মাহ হওঁতে প্ৰপাৰ খোজকাঢ়িবলৈ আৰম্ভ কৰে। ইয়াৰ অৰ্থ এইটো নহয় যে বেবী ভালদৰে বিকাশ হোৱা নাই, কিন্তু বেবী ডেৰ বছৰৰ পাছতো খোজকাঢ়িবলৈ পৰা নাই তেন্তে ডক্টৰৰ লগত কনচাল্ট কৰক। চতুৰ্থতে বেবী এবছৰ হোৱাৰ পাছত এটা দুটা শব্দ ক'বলৈ ষ্টাৰ্ট কৰি দিয়ে, যেনে মা, পাপা, ককা, আইতা, পানী ইত্যাদি। কিন্তু প্ৰপাৰ চেণ্টেন্স ক'বলৈ বেবীক দুই বছৰ সময় লাগি যায়। কিছুমানে সোনকালেও চেণ্টেন্স বনাই ক'ব পাৰে, যদিও এভাৰেজ বেবী দুই বছৰ হোৱাৰ পাছত চেণ্টেন্স বনাই ক'ব পাৰে। ইয়াত এটা কথা মন দিব যে যিবোৰ বেবী প্ৰিমেচিয়'ৰ সময়তকৈ আগতে জন্ম হয়, সাত আঠ মাহত জন্ম হৈছে আৰু জন্মৰ সময়ত ৱেইট কম আছিলে, এনেকুৱা বেবীৰ এক্টিভিটি অলপ লেট ষ্টাৰ্ট হয়, কাৰণ তাহাঁতৰ পুৰা ডেভেলপমেণ্ট লেট হয়। আৰু তাহাঁতৰ এক্টিভিটি যদি লেট হয়, এইটো নৰ্মেল হয়। যদি ভিডিঅ' হেল্পফুল লাগিলে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ।